জ্বর উঠেছে আর বহুত গা বিষাইছে, মানে ইমানেই ব্লাড ওলাইছে, ইমানেই ব্লাড, মানে মই পাগল হৈ গৈছোঁ। দেখি পেলাই মোৰ মূৰটো ঘূৰাই গৈছে। মই চাইছোঁ যে ক'ৰ পৰা আহিছে মানে ব্লাডটো। হে গাইজ, আসসালামু আলাইকুম, নমস্কাৰ, স্বাগতম জনাইছোঁ এন আই টি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। প্ৰথমতে কৈ দিছোঁ, হয়তো মই ভইচ অভাৰ কৰি আছোঁ, অকণমান বেকগ্ৰাউণ্ডৰ চাউণ্ড আহিব পাৰে। আচলতে কাষৰ বিল্ডিংটোতে কাঁহী বাতি মাজি আছে, কিন্তু এতিয়া সময় হৈছে ভিডিঅ' দিয়া, সেইকাৰণে মই জল্দি জল্দি কৰিছোঁ। এইফালে চৰাইকেইটা আছিলে যে, তাতে মই সিহঁতক মানে তলৰ পটি কৰি থাকে সিহঁতে, সেইকাৰণে তলৰ সেইখিনি মই চাফা কৰি দিছোঁ। আচলতে সেই অনাৰগৰাকীও তেনেকৈয়ে কৰে। আৰু এটা কথা, কমেণ্ট আহিছিলে যে চৰাই এনেধৰণে বান্ধি ৰাখিব নাপায়, এইটো কাম আমাৰ নহয়, এইটো তেওঁলোকৰে হয়। ওপৰৰ এগৰাকী বিল্ডিঙত মানুহ থাকে, তেওঁলোকে ঘৰলৈ গৈছে মানে, সেইকাৰণে তেওঁলোকে দি গৈছে যাতে অকণমান চোৱা চিতা কৰি দিওঁ, সেইকাৰণেহে। আৰু জানো, আমাৰ এটা পাৰ কি ভাতো আছিলে, আপোনালোকে জানে। আজি মই 2-3 বছৰ আগত যদি কোনোবাই ভিডিঅ' চাইছে মাহঁতৰ ঘৰৰ, তেওঁলোকে জানে পাৰটো যেতিয়াৰ পৰাই মৰিছিলে তেতিয়াৰ পৰা মোৰ মানে একদম ইণ্টাৰেষ্ট নাই কেতিয়াও যে এনেকৈ চৰাই বান্ধি ৰখাৰো। আমাৰ এওঁটো একেবাৰে ভাল নাপায়। কালিতো ক'লোঁ বাৰু শ্বুট কৰিম বুলি, ডেইলি ভিডিঅ' দিম বুলি, কিন্তু আজি এওঁৰ দিনত ৰন্ধা বঢ়া নাই, মানে আজি দিনত এওঁ ডিউটি আছে, যাৰ কাৰণে এতিয়া ৰান্ধিবলৈকে এলাহ লাগিছে। সেইকাৰণে ভিডিঅ' কথাটো কৈছোঁ, যাতে ভিডিঅ'ত দেখাবলৈকে হ'লেও যাতে মই ৰান্ধি মেলি খাওঁ। আগতে মোৰ এনেকুৱা বহুত হয় যে মই যেতিয়া মই প্ৰেগনেণ্ট হোৱা নাছিলোঁ আৰু, তেতিয়া মই ফাংফুংকৈ চলি যাওঁ কেতিয়াবা, আৰু কিন্তু এতিয়াতো ফাংফুংকৈ চলিলে নহ'ব ন, ৰান্ধিব লাগে। মোৰ অকণমান মানে বহুত কমেণ্ট আহিছে ইনষ্টাগ্ৰামতো, মই সকলোকে ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিছোঁ, যে কেৱল ইউটিউবৰখিনিত মই বাদ দি দিছোঁ, তাকো আজিৰ ভিডিঅ'টোত মই কৰিবলৈ চেষ্টা কৰিছোঁ বাৰু, কাৰণ ৰিপ্লাই নকৰিলে মোৰ পাৰ্চনেলি ভাল নালাগে। সেইকাৰণে আজি ড্ৰাই ফ্ৰুটছ ৰাতি তিয়াবলৈ পাহৰি গ'লোঁ, এতিয়া অলপ মানে সপা উঠি তিয়াই দিছিলোঁ। কি কি আছে মই দেখুৱাইছোঁ ৰ'ব, এটা আঞ্জিৰ আছে, আৰু এইফালে আখৰোট, আৰু কেইটামান খিচমিচ, আৰু এইফালে এয়া বাদাম। যদি আপোনালোকে খিচমিচ দিয়ে, তেতিয়াহ'লে খিচমিচ আপোনালোকক যিটো প্ৰেগনেঞ্চিত কনষ্টিপেশ্যন হয়, লেট্ৰিন টান হোৱা যিটো বেমাৰ হয়, সেইটো নহয় মানে। সেইকাৰণে সেইটো মই ষ্টাৰ্ট কৰিছোঁ। অৱশ্যে মোৰ তেনেকুৱা প্ৰব্লেমো হোৱা নাই, কিন্তু তাৰ মাজতো লৈ থাকিলে ভাল ন, ড্ৰাই ফ্ৰুটছৰ মাজত, আৰু যদি আপুনি সেইটো লয় হেল্ডিয়ে হয়। ত' মই পুতুককৈ অকণ খিচিৰিয়ে বনাওঁ চাগে, দাইল মই সৰহকৈ দিওঁ, দাইলত বহুত বেছি প্ৰটিন থাকে, সেইকাৰণে প্ৰেগনেঞ্চি লেডিয়ে দিনতহে হওক ৰাতিয়ে হওক কেতিয়াও দাইল স্কিপ নকৰিব, কাৰণ দাইলত বহুত বেছি প্ৰটিন থাকে, যিটোৱে বেবিটো গ্ৰ'থ কৰাত বহুত হেল্প কৰে। আৰু দাইল এনেকুৱা এটা বস্তু যিটো অসমৰ মানুহেই হওক বা মোৰ নিচিনা আৰু সাধাৰণ মানুহে ইজিলি আমি প্ৰটিন হিচাপে ল'ব পাৰোঁ। যদি আপুনি ৰাজমাহ লয় তেতিয়াহ'লে ৰাজমাহো কিনি খাব পাৰে, কিন্তু ইয়াতেতো ৰাজমাহ ধৰি লওক 1 কেজিৰ দাম নহয়, 500 গ্ৰামৰ দাম 100 টকা আছিলে মোৰ তাতে। চাওক, 500 গ্ৰামৰ দাম 98 ৰুপিজ। বাৰু ঠিক আছে, মই পুতুককে দাইল বনাই লওঁ, আৰু দাইল মই নেখালে মোৰ ভৰি বিষ হয়, মই একদম প্ৰমাণ পাইছোঁ। যিদিনাখন মই দাইল আৰু গাখীৰ স্কিপ কৰিছিলোঁ এদিন নে দুদিন, আৰু সেইদিনাখন ৰাতি মোৰ ভৰি মালিচ কৰি থাকিবলগীয়া হৈছিলে, মানে ইমানেই ভৰি বিষ হৈছিলে মোৰ। সেইটো মোৰ 3 মান্থছত হৈছিলে, কিন্তু বৰ্তমান তেনেকুৱা একো নাই, কাৰণ বৰ্তমান কেলছিয়ামৰ টেবলেট ডক্টৰে দিছেই যিহেতু, সেইকাৰণে দাইলো মই সদায় খাওঁৱেই। সেইকাৰণে এতিয়া মই দাইল আৰু খিচিৰি বনাওঁ, ৰাতি মই ভাত বনাওঁ ভালকৈ, কাৰণ ৰাতিলৈ এওঁ আহিবই যিহেতু, ৰাতি 11টাত আহিব, সেইকাৰণে মই বনাই মেলি ৰাখিম। কিন্তু খিচিৰি বনালোঁ আৰু এইফালে খাবলৈ লৈছোঁ, আহি বনাই থাকোঁতে ওপৰৰ তলৰ মানে অ'নাৰ ভাবিগৰাকী, আৰু আমি ভাবি বুলিয়ে মাতোঁ, তেওঁ আহি পেলাই তেওঁৰ জীৱনত মানে সেইদিনা অলপ আগত মানে এটা ঘটনা ঘটি গৈছে, সেইটো মানে মোক কৈ কৈ কান্দি আছিলে, ইমান বেছি বেয়া লাগিছিল, জানেনে ক'ত ৰান্ধিব লাগে, সেয়া যে কেমেৰা কৰিব লাগে পাহৰিয়ে গ'লোঁ, খাবলৈও পাহৰিলোঁ। মই বিশ্বাস কৰক, ইমান দেৰিকৈ খাইছোঁ, মানে মই ইমান চেঞ্চিটিভ হৈ গৈছোঁ এতিয়া, আচলতে মই অলপ চেঞ্চিটিভেই হয়, কিবা কোনোবাই যদি মই যদি কোনোবাই কান্দিও থাকে মানে মই এইবোৰ ভাল নাপাওঁ, আৰু এনেকুৱাও নহয় যে নিজে মৰি মৰি আনৰ সুখ দিম, এনেকুৱাও নহয়, কিন্তু এনেকুৱাও নহয় যে আনৰ মানে আনৰ সুখ মানে আনৰ দুখটো চাই মোৰ শান্তি লাগে, মই এইবোৰ ভাল নাপাওঁ। মানে মই বিচাৰোঁ আৰু যে চব মানুহ সদায় সুখত থাকক, মানুহজনীৰ কাৰণে ইমান দোৱা কৰিছোঁ, আপোনালোকেও দোৱা কৰিব যাতে মানুহজনী অলপ শান্তি হয়। গুড মৰ্ণিং, এতিয়া বনাবলৈ ওলাইছোঁ, আজি নেক্সট ডে হয়, যোৱা সেই দুদিন মই গেপ দিলোঁ ভিডিঅ'ৰ, আৰু এতিয়া মই বনাবলৈ লৈছোঁ পেনকেক। পেনকেকত আজি মই মাত্ৰ দিম কল, দুটাই কল আছে, যিহক আনিব দিব লাগিব, কল আৰু লগতে দিম আটা, ময়দা দিব লাগে আচলতে, কিন্তু ময়দা মই নাখাওঁ যিহেতু ময়দা আছে, পেকেট খোলাই নাই, ময়দা দুটাকে লিখা আছে, সেই বনাম। আৰু গাখীৰ দিবলৈ দিছে, কিন্তু গাখীৰো নাই, জানেনে কি ক'ম আৰু, চব শেষ মানে। ৰাতিয়ে কালি মোৰ বহুতখিনি কমেণ্ট আহিছে,
যে মিক্সি তুমি নচলাবা, সেইকাৰণে এওঁক মই কৈ থৈ আহিছোঁ টোপনি মাৰি আছে। মই বোলো তুমি মিক্সিটো চলাই দিবা, আৰু তথাপিতো এইটো কথাৰ কিমান সত্যতা আছে জনাব। তেওঁলোকেতো কৈছে ডক্টৰে মানা কৰিছে বুলি, আচলতে বেবীটো বোলে ভয় খায়, কিন্তু মইতো মাৰিয়ে আছিলোঁ ইমান দিনে। অৱশ্যে মোৰ বেবীটো বাৰু ইমান কাঞ্চা নেকি, ইমান তেনেকুৱা ডেভেলপ হোৱা নাই, চাগে শুনিব পৰাকৈ হোৱা নাই, আৰু সৰুৱে হৈ আছে। সেইকাৰণে মই আজি নামাৰোঁ বাৰু, এতিয়াৰ পৰা মই নামাৰোঁ, কিন্তু তথাপিতো আপোনালোকে ক'ব, কিন্তু সকলো মাকেই বিচাৰিব ন যে বেবীটোৱে ভৰসাই ভয়চয় নাখাওক, সেইকাৰণে মই এওঁকে ক'ম। কিন্তু সদায়তো এওঁ নাথাকে ন, কাৰণ আজি 4টা বজাত যাবগৈ, ৰাতি যদি কিবা বনোৱাৰ বহুত প্ৰয়োজন হয়, তো সেইকাৰণে মই আচলতে খুলিছোঁ। তো এইটো মই ভালকৈ ধুই লওঁ, তাৰপিছত ইয়াতে মই দিম কল। মই যে কৈছোঁ আচলতে কিমান মিক্সি মৰাটো সত্যতা আছে, এইটো আচলতে সত্যতাই হয়, কাৰণ বেবীয়ে ভয় খায় বুলি মানে কয় নহয়, হাজবেণ্ড ৱাইফেও কান মানে চিঞৰি পেলাই কাজিয়া কৰিব নালাগে বুলি নকয় জানো। তো মই কথাটোতো বুজি পাইছোঁ, কিন্তু সদায় যে এওঁ নাথাকিব তেতিয়া মোৰ অলপ দিগদাৰ হ'ব, কিন্তু মই চেষ্টাই কৰিম যাতে মই মিক্সিটো নামাৰোৱে নিজে, আৰু মাৰিলেও যাতে মই আঁতৰি থাকিম, সেইকাৰণে মই এওঁক উঠাই থৈ আহিলোঁ। মই বোলো তুমি উঠিবা দেই, মিক্সি মাৰি দিব লাগিব, সেইকাৰণে মই 2টা কল লৈ আৰু এইখিনি মই ৰেডি কৰি দিছোঁ। গাখীৰ নাছিলে কাৰণে মই পানীয়ে দিছোঁ বাৰু, আৰু মানে এয়া অলপ পানী দিলোঁ, তাৰপিছতে মিক্সি চিক্সি গোটেইখিনি উলিয়াই মেলি ৰেডি কৰি এওঁক মাতিবলৈ গৈছোঁ, কাৰণ তেওঁ যাতে টোপনিয়েদিও আকৌ মাৰিবগৈ পাৰে। তো এফালে তেওঁ আহি পেলাই মাৰি দিলেহি, মই আকৌ তেওঁক মাতি পেলাই মই ইটো ৰুমতে থাকিলোঁগৈ, মই দৌৰি গৈছোঁ আৰু, মই বোলো তুমি এইটোত মাৰা মই সিটো ৰুমতে যাওঁ। কিন্তু চাউণ্ডটো বাৰু অকণ অকণ গৈ আছিলে, একো নহয়, অকণমান চাউণ্ডটো একো সুবিধা নহয় বাৰু, কিন্তু চেষ্টা কৰিম। কিছুমান বস্তুটো ময়ো নাজানো, আপোনালোকেও মোক শিকাই দিব আৰু, মোক কমেণ্ট কৰে তুমি আহিলা আৰু লেচন দিবলৈ কিবাকিবি। লেচন দিবলৈ মই আচলতে হেৰি কৰা নাই, যিকেইটা মই নাজানো সেইকেইটা আপোনালোকক সোধোঁ, আৰু যিখিনি মই জানো মানে জানো নহয়, যিখিনি মই কৰি ধৰি লওক মোৰ দিনকেইটা ভালে কৌশলে গৈছে, সেইটোহে বস্তু মই কওঁ খালি। বাকী লেবেল দিবলৈ কোনো ইমান লেবেল দিবলৈ নহয় আচলতে, কোনো ইমান নিউটন নহয়, আইজাক নিউটন নহয়, তো সকলোৱে নিজৰ জীৱনৰ পৰা শিকি শিকিয়ে গৈছে। তো সিমানখিনি অলপ চলপ শিকি মেলি এতিয়া এইখিনি দিন পাৰ কৰিছোঁ, আৰু ইনশ্বাল্লাহ বাকীবোৰ দিনো ভাল হ'ব, আৰু মোৰ কাৰণেও প্লিজ দোৱা কৰিব। আৰু এইফালে মই পেনকেক বনাইছিলোঁ যে, মই আশীৰ্বাদ এটা দিছিলোঁ, আশীৰ্বাদ এটা দিওঁতে আশীৰ্বাদৰ গোন্ধটো নথকা নহয় বাৰু, কিন্তু আপোনালোকে যদি ডাইৰেক্ট ময়দা দিয়ে দিব পাৰে, কিন্তু মই ময়দা নিদিওঁ, কাৰণ মই ভাল নাপাওঁ। ব্ৰেকফাষ্ট কৰাৰ প্ৰায় 3 ঘণ্টামানৰ পিছত এইফালে আম আছিলে, আমটো কাটিবলৈ লৈছোঁ। আচলতে এওঁ খাই খুবেই ভাল পায়, সেইকাৰণে আম যিমানেই নানিবা বুলি মানে ক'বলৈও বেয়া লাগে, কাৰণ তেওঁ আম খাই খুবেই ভাল পায়। তো আম এটাই আছিলে আৰু সেইকাৰণে এতিয়া আম খাবলৈ লৈছোঁ। ফাৰ্ষ্ট আমি ষ্টাৰ্ট মোক সুধিছিলে যে তুমি আম খাইছানে নাই, আম খাইছিলোঁ, কিন্তু এনেকৈ এফাল তেওঁক দিওঁ, এটা কেতিয়াও মই খাই পোৱা নাই, আৰু এফাল তেওঁক দিওঁ এফাল মই খাওঁ, তেনেকৈ খাওঁ আৰু। আৰু কেতিয়াবাতো মানে তেওঁৱে গোটেইটো খায়, তাৰপৰা মই এচামুচে খাওঁ তেনেকুৱা আৰু, মানে আম যিহেতু বহুত গৰম পৰি আছিলে ন, মই যেতিয়া প্ৰেগনেণ্ট হৈছিলোঁ বহুত গৰম পৰিছিলে, এতিয়াহে ঠাণ্ডা হৈছে, সেই তেতিয়া মানে বেছি গৰমত মোৰ এই গৰম বস্তু খাবলৈ ভয় লাগিছিলে, মানে মই সেইকাৰণে খোৱা নাছিলোঁ। আৰু যদিও খাইছিলোঁ মানে 2 ঘণ্টা এটা মই এনেধৰণে পানীত যেনেকৈ ভিজাই থৈছিলোঁ যে, তেনেকৈ মই ভিজাই থৈছিলোঁ যাতে তাৰ যিটো ভিতৰৰ গৰমটো সেই পানীৰ পৰা মানে মিক্স হৈ পেলাই অকণমান ঠাণ্ডা হয়, এনেকৈ মানে কৈছিলে আৰু ভিডিঅ'তে। এইটো আকৌ বহুতে যে ক'ব যে একোৱে বৰ জনা দেখাইছে, তো নহয় আৰু, মোৰ তেনেকৈ মই খাইছিলোঁ। আৰু লগতে মই এনেকৈ বাকলিটো গুচাই নাখাওঁ আৰু, এনেধৰণে ইয়াতে পিচ কৰি বাকলিটো খালে কিবা ৱেষ্ট হোৱা নিচিনাহে লাগে, মই এইবোৰ বেয়া পাওঁ আৰু, এনেকৈ দি দিওঁ এওঁকো, আৰু তেওঁৰ কাৰণে থৈ দিছোঁ, এতিয়া ময়ো খাই আছোঁ, কিন্তু তেওঁ নামাজলৈ দেৰি হৈছে, সেইকাৰণে তেওঁ নাখালে, আহি পেলাইহে খাব। ভালকৈ যাবা, কাপোৰ আধা ধুই পেলাই গুচি গ'ল, কাৰেণ্টটো নাছিলে মানে অলপ আগলৈকে, এতিয়া মই ড্ৰাই কৰি আছোঁ। ফোনটো আকৌ নাটক এটা আছে নহয়, এইডাল ওপৰ সেইখন মানে হেৰি কৰি ল'লেহে হয়। তো এওঁ কাপোৰ ধুইছিলে যে মেলি আছে, আৰু মইতো ঢুকিও নাপাম, সেইকাৰণে তলত ক্লিপকেইটা লগাই লগাই দি থৈ গৈছে, লগাই আছে। আৰু এতিয়া 3টা বাজিলে, আজি 4টা বজাত ডিউটি আছিলে, এজনী নাহিলে, সেইকাৰণে আকৌ ইমিডিয়েট যাব লগা হ'ল, ভাতেই খোৱা নাই, নামাজ পঢ়ি জাষ্ট আহিছেহে, আৰু ময়ো ভাত খোৱা নাই, কৈছে 3টাই বাজিলে। মই বুট ভিজাই থৈছিলোঁ, বুটত অকণমান এনেকৈ হেৰি দি পেলাই খালোঁ, মানে হ'ল দিয়া, এইখিনি পাৰিম দিয়া, মই ভালকৈ যাওঁ দেই, আৰু গৈ হাত খাই ল'বা, কিন্তু সময় নাই, মানে মেমে গালি দি আছে, মেম আছে ডিউটি, আৰু যে মই আম কাটিছিলোঁ, আমো নেখালে জানে, একোৱে খাবলৈ সময় নাপালে মানুহটোৱে, ৰাতিপুৱা মই ব্ৰেকফাষ্ট বনাই দিছিলোঁ, সেয়াই খোৱা,
বা যি হওক এতিয়া আৰু ময়ে হেৰি কৰিব লাগিব। মই আপোনালোকক এটা কথা সুধোঁ বুলি ভাবিছোঁ, সেইটো হৈছে মোৰ নহয় এটা প্ৰব্লেম হৈছে জানেনে, পুৰহি প্ৰব্লেম হৈছে, পুৰহিৰ পৰা মই এতিয়ালৈকে ভাল পোৱা নাই। সেইটো হৈছে মোৰ কনষ্টিপেশ্যনৰ প্ৰব্লেম হৈছে, মানে লেট্ৰিনটো বহুত টান হৈছে, ইমানেই ব্লাড ওলাইছে, ইমানেই ব্লাড, মানে মই পাগল হৈ গৈছোঁ, দেখি পেলাই মোৰ মূৰটো ঘূৰাই গৈছে। মই চাইছোঁ যে ক'ৰ পৰা আহিছে মানে ব্লাডটো। তাৰপিছত লাকিলি আল্লাৰ ৰহমতত মোৰ হাতত কুলুফ পেপাৰ আছিলে, টিচু পেপাৰ, চেক কৰি চাওঁতে গম পালোঁ যে নাই, ব্লাডটো হেৰি পৰাহে ওলাইছে। তাৰপিছত ইমান ভয় খাইছোঁ নহয়, কিন্তু বহুতে ভুল ভাবিছে, বহুতে ভুল ভাবি পেলাই মোক ৰেষ্ট ল'বলৈ, মানে ৰেষ্ট ল'বলৈ এনেকৈ দি আছে, কিন্তু নাই, আল্লাৰ ৰহমতত সেইবোৰ নাইকিয়া, আল্লাই তেনেকুৱা নকৰক বাৰু। সকলোৱে মুঠতে সুস্থ থাকক, আৰু যিসকলে বিচাৰি আছে তেওঁলোককো আল্লাই ৰহম কৰক। ভাতে নেখালে জানে, এয়া ভাত বনাইছিলোঁ, ময়ো খোৱা নাই, আৰু এইফালে ডাবৰ পানী আনিছে, আগতে ডাব আনিলে মই সদায় লুকুৱাই থওঁ, মানে সদায় তোৰ ডাবকেইটা আঁতৰাই পেলাই থওঁ, আৰু পাইপটি খাওঁ, মই বেয়া পাওঁ নহ'লে, মোৰ পাইপ লাগিবই মুঠতে। আৰু আজি পাঁচটা এটা আনিছে, সেইটো মোৰ এটা কলাবৰেশ্যনৰ ভিডিঅ' আছে, সেইটো কাৰণে তেওঁলোকে যদি একচেপ্ট কৰে তেতিয়া সেইটো মই ভিডিঅ' বনাব লাগিব, নহ'লে মই খাই দিম। আৰু তাই মোৰ বহুত ভোক লাগিছে, আৰু লগতে গাখীৰ, নেমু, কালিও মই গাখীৰ খোৱা নাই, কালিও মই ডাবৰ পানী খোৱা নাই, ভৰি বিষ চিপোৱা হোৱা নাই, আৰু লগতে আইৰণৰ টেবলেট আৰু লগতে কেলছিয়ামৰ টেবলেট মই বৰ্তমান বন্ধ কৰি দিছোঁ, কাৰণ যি আমাৰ এওঁ মানে কৈছে 2 ডেজমান অকণমান গেপ দি দিয়া, দুদিন একো নহয়, কাৰণ ডক্টৰগৰাকী নাই, তেওঁলোক আউট অফ আছাম, আউট অফ ষ্টেটত আছে, হয়তো বাহিৰত আছে, নাই কাৰণে ডক্টৰগৰাকী সোমবাৰ মানেহে আহিব, আৰু সোমবাৰে আহিবলৈ হ'লে তেতিয়াহ'লে মই যদি লেট্ৰিন কৰিবলৈ নোৱাৰোঁ কি হ'ব, মই ঠিক নাই, সেইকাৰণে আছে বহুত দিগদাৰ পাই আছোঁ, কিন্তু মানসিক একো দিগদাৰ পোৱা নাই, অলপমান নৰ্মেলি, আৰু অকণমান আজি মই ভাজি বনাইছোঁ, আৰু এইটো মই সদায় ওপৰত ৰাখোঁ, আজিকালি ওপৰত ৰখাৰ কাৰণটো বুজি পাইছে চাগে, এনেই তলত এনেকৈ বেছি চাপৰিব যাতেলগীয়া নহয়, সেইকাৰণে মই সেইডাল সদায় ওপৰতে ৰাখোঁ। সেয়াই এতিয়া মই পুটুককৈ ভাতকেইটা খাই লওঁ, কাৰণ মোৰ বহুত ভোক লাগিছে, আৰু ডাবৰ পানী এতিয়া নাখাওঁ, কাৰণ 3টা যিহেতু বাজিলে খাই পেলাম। এইটো এইটো দেখিছে কলডুপ কলডুপ হৈ আছে, মানে ৰসটো ওলাই আহিছে হাতত, সেইকাৰণে এইটো খাই পেলাবই লাগিব, নহ'লে বেয়া হৈ যাব, ওপৰত ভেঁকুৰৰ নিচিনা লাগি যাব, আৰু ভেঁকুৰ লগাৰ কাৰণে এদিন মই 2টা পেলাই দিবলগীয়া হৈছে, মোক চুবলৈ নিদিলে ভেঁকুৰ লগাৰ কাৰণে, মানে জাষ্ট অকণমান কালাৰটো হেৰি, মানে ৰস ওলাই থকা নিচিনা দেখিলে যে পেলাই দিলে, কৈছে এইটো খাব নোৱাৰা, তেনেকুৱাও মানে বহুত বস্তু ৱেষ্ট কৰে। কাৰণ এতিয়া অলপ সময়ৰ পিছতে কোৰাণ শ্বৰীফ পঢ়িবলৈ আহিছোঁ, মই নামাজ পঢ়ি আছিলোঁ, তাৰপিছত কোৰাণ শ্বৰীফ পঢ়িছোঁ, কোৰাণ শ্বৰীফ পঢ়া বা নামাজ পঢ়া মই আপোনালোকক তেনেকৈ দেখুৱাই নাই, কিন্তু আজি আচলতে কথা এটা সুধিবৰ কাৰণেহে দেখুৱাবলগীয়া হৈছে, এইবোৰ দেখুৱাবলগীয়া কথা নহয়, কিন্তু দিনটোত কি কি কৰিছোঁ নকৰিছোঁ তাৰ ভিতৰতো এইটো ইনক্লুড হয় ন, আৰু মইতো একদম ডাঙৰ পৰিয়ালটোত থকা নাই, আৰু মাহঁতৰ ঘৰ বা তেনেকৈ গাঁৱত মই থকা নাই যিহেতু, সেইকাৰণে যি হৈ থাকে তাকে দেখাওঁ, আৰু এইফালে মানে কি মই জাইনামাজখনৰ ওপৰত লৈছোঁ, মই প্ৰায় অলপমান ওপৰত উঠাই পেলাই লৈছোঁ, মই মানে ভৰিখন ওলমাই পেলাই পঢ়ি থাকিব নোৱাৰোঁ টুল, মানে টেবুলত, সেইকাৰণে বিচনাতে পঢ়িছোঁ, এইটো নিয়মত কিমান শুদ্ধ হৈছে মই নাজানো, কিন্তু আমাৰ এওঁ মানে প্ৰথমতে মোক কৈছিলে এনেকৈ নালাগে, কিন্তু এতিয়া যিহেতু মই অলপ অসুবিধা পাওঁ কাৰণে তেওঁ মোক একো নকয় আৰু, কাৰণ উপায় নাই, কেতিয়াবা মই বালিচো লৈ লওঁ বাৰু, কিন্তু এইটো নিয়ম কিমান শুদ্ধ হৈছে জনাব, আৰু লগতে ভৰি চৰি উঠাই কেনেকৈ পঢ়িব পাৰি জনাব দেই। হেল্ল' অলপ আগলৈকেতো ঠিকে আছিলোঁ, নামাজ পঢ়ি আছিলোঁ, কোৰাণ পঢ়ি আছিলোঁ, কোৰাণ পঢ়ি থকাৰ পৰাই কোৰাণ পঢ়ি জাষ্ট হৈছে আৰু, কেমেৰাটোত বন্ধ কৰাৰ পিছৰ পৰা মানে ইমানেই বেছি এতিয়া অকণ অকণ জ্বৰ উঠিছে, আৰু অকণ অকণ জ্বৰ উঠিছে আৰু বহুত গা বিষাইছে, মানে কি হৈছে, কালি মই টিটেনাছৰ বেজি লৈছিলোঁ, টিটেনাছৰ বেজি ল'লে বেলেগে কয় হাত চাত বিষায় ন, ইয়াতে দিছিলে, এইটো কোলা হৈ আছে যে, এইখন এইখন দেখিছে, কালি ল'লোঁ কিন্তু এতিয়াহে মোৰ ইফেক্ট হৈছে, হাত চাত বিষোৱা তেনেকৈ নাই, জেগাকণ বাৰুতো বিষাই আছে বাৰু, পইণ্টটো একদম য'ত দিছে আৰু এইখন, কিন্তু মোৰ যে এতিয়া হেৰি হৈছে নহয়, জ্বৰ উঠিছে অকণ অকণ, আৰু অকণমান অকণমান গা বিষাইছে, গাটো মানে বহুত বেয়া লাগিছে মানে এতিয়া, তো এইটো মোৰ হোৱা নাছিলে, এইটো হয়ে চাগে ন টিটেনাছ ল'লে, মই নাজানো ইমানকৈ, কিন্তু সেইদিনাখন মোৰ এগৰাকী বান্ধৱীয়ে ল'লে, তাই দেখোন হাতখনহে বিষাই আছিল, তাই কিন্তু হাতখনে বিষাইছিল, মোৰ এতিয়া একেবাৰে জ্বৰে উঠি গৈছে, তাকে মই অকণ ৰেষ্ট লওঁ, হাজবেণ্ডটো নাই ন, তেওঁ ডিউটি গৈছেহে, তো ৰাতি 10টা 10:30 মানত আহিব, বাৰু ঠিক আছে মই ৰেষ্ট লৈ থাকোঁ এতিয়া,